শুৱালকুছিত ক্ৰিকেটৰ মহাৰণ। ছিক্স এ ছাইড প্ৰাইজ মনি টেনিছ বল ক্ৰিকেট টুৰ্ণামেণ্টৰ চূড়ান্ত মেচ। ৰঙীয়া কে চি চিয়ে পিন্ধিলে চেম্পিয়নৰ মুকুট। শুৱালকুছি অসম জ্যোতি ক্লাবৰ উদ্যোগত শনিবাৰৰ পৰা আয়োজিত ছিক্স এ ছাইড প্ৰাইজ মনি টেনিছ বল ক্ৰিকেট প্ৰতিযোগিতা সোমবাৰে সফল সামৰণি ঘটে। চূড়ান্ত যুঁজত অৱতীৰ্ণ হল দুই শক্তিশালী দল ৰঙিয়াৰ কে চি চি একাদশ বনাম মাজুষ্টৰ। শুৱালকুছিৰ মাধৱদেৱ ক্ষেত্ৰত অনুষ্ঠিত ফাইনেল মেচত ৰঙিয়াৰ বলিং বিক্ৰমত পৰাজয় স্বীকাৰ কৰে শুৱালকুছিৰ মাজুষ্টৰে। প্ৰথমে বেটিং কৰি ৰঙিয়াৰ কে চি চিয়ে পাঁচ অভাৰত তিনিটা উইকেটৰ বিনিময়ত সংগ্ৰহ কৰে 72 ৰাণ। প্ৰত্যুত্তৰত বিপক্ষ মাজুষ্টৰে নিৰ্ধাৰিত অভাৰত সেই ৰাণ স্পৰ্শ কৰিবলৈ সক্ষম নহ'ল। অৱশেষত বৃহৎ ৰাণৰ ব্যৱধানত জয়ী হ'ল ৰঙিয়া কে চি চি একাদশ। বিজয়ী দলৰ পৰশমণি কলিতাই টুৰ্ণামেণ্টৰ শ্ৰেষ্ঠ আৰু ফাইনেলৰ শ্ৰেষ্ঠ খেলুৱৈক ট্ৰফি লাভ কৰে। উল্লেখযোগ্য যে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ 25টা দলে অংশগ্ৰহণ কৰা প্ৰতিযোগিতাখনত বিজয়ী দল ৰঙিয়া কে চি চি একাদশে 15,000 টকা আৰু ট্ৰফি, লগতে বিজেতা দলে 10,000 টকা আৰু ট্ৰফি লাভ কৰে। যুৱ ক্ৰীড়া সাংবাদিক ৰূপক বৈশ্যই আগধৰা বঁটা বিতৰণী অনুষ্ঠানত ট্ৰফিসমূহ বিতৰণ কৰে অসম অলিম্পিক সন্থাৰ সাধাৰণ সম্পাদক লক্ষ্য কোঁৱৰ, অসম অলিম্পিক সন্থাৰ উপসভাপতি ঋতুবৰণ শৰ্মা, অসম অলিম্পিক সন্থাৰ আন এগৰাকী উপসভাপতি বিষ্ণুৰাম মুনিচাৰ, লগতে ক্ৰীড়া সংগঠক প্ৰকাশ চেট্টিয়ে। বৃহত্তৰ শুৱালকুছিৰ ক্ৰিকেট অনুৰাগীয়ে উপভোগ কৰিলে এখন সুন্দৰ টুৰ্ণামেণ্ট। নৱপ্ৰজন্মক ক্ৰিকেটৰ জগতত আগবঢ়াই নিবলৈ শুৱালকুছিৰ অসম জ্যোতি ক্লাবে গ্ৰহণ কৰা পদক্ষেপক শলাগিছে শুৱালকুছিবাসীয়ে। সকলোৱে আশা কৰিব এনে প্ৰতিযোগিতাৰ পৰাই নৱপ্ৰতিভাৰ উন্মেষ ঘটক। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।